ছাত্র ছাত্রীক স্কুললৈ পঠিওৱা হয় পঢ়িবলৈ মাষ্টৰনে পঠিয়ায় বজাৰলৈ পাঠদান চলি থাকিলেও কথা নাই বজাৰৰ পৰা কণী আনিবলৈ যাবই লাগিব ছাত্র ছাত্রী বিদ্যালয়ৰ শিক্ষাৰ ওপৰেও ব্যৱহাৰিক শিক্ষা দিয়া এখন বিদ্যালয় ওলাইছে তিনিচুকীয়া ৰগাজানৰ বৰদান প্ৰাথমিক বিদ্যালয় বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী পদ্মিনী সোণোৱাল বাইদেউ বাইদেউ আনতকৈ অলপ বেলেগ ঠাকুৰে কৰা পচা চাউলেৰে মধ্যাহ্ন ভোজনৰ খাদ্য খোৱাৰ সাহস কাৰ থাকিব পাৰে একমাত্ৰ এই পদ্মিনী বাইদেউৰহে আছে এই দুগৰাকী কৰ্মানী ছাত্ৰীক ক্লাছ চলি থাকোঁতে পঠিয়াইছিল কণী আনিবলৈ হাতত কণী লৈ এখোজ দুখোজকৈ পালেহি বিদ্যালয় ওপৰত প্ৰচণ্ড ৰ'দ বাইদেউৰ ৰুমত বহি আছে ফেনৰ তলত কিন্তু কণ কণ ছাত্ৰ ছাত্ৰীসকলক বজাৰ কৰিবলৈ পঠিয়াই দিলে এনেদৰেই মই এদিন সেই কণী আনিবলৈ দিন পঠিয়াইছিলোঁ ছোৱালীজনীক ডাঙৰ ডাঙৰ ছোৱালী তাইও একদম মই মোৰ নিজে ভাবিবলৈ নোপোৱাকৈ দিয়ক বাইদেউ মই আনিম পাৰিম বুলি সেনেকৈ আনিলোঁ তাৰমানে ভিডিঅ' পায় ল'ৰা ছোৱালী কৈছে নে মই ওচৰৰ দোকানত সুধিছোঁ মই এনেকৈ বোলে ল'ৰা ছোৱালীবোৰ ইউনিফৰ্ম পিন্ধি কিনে দোকানত কাম কৰে বোলে তাৰপিছত মিঠাই চিঠাই খায় তাৰপিছত মই সুধিছোঁ নহয় বোলে সিহঁতি দেওবাৰ দিনাও বা ছুটি টাইমতো বোলে ইউনিফৰ্ম পিন্ধি থাকে ক্লাছ নহয় মই যদি ইয়াত ইমান লাগি পাতি থাকিলে মই কেতিয়াবা অথমতে ওচৰৰ দোকানটোত মই কৈ থৈ দিয়া আছে এনেকৈ পঠিয়াই দিওঁ সিহঁতে বিচাৰি দিয়ে এনেকৈ অনাম বিদ্যালয়খনত দুগৰাকী শিক্ষয়িত্ৰীৰ বিপৰীতে আছে 69গৰাকী ছাত্ৰ ছাত্ৰী তাকো দুয়োগৰাকীৰ শিক্ষয়িত্ৰীৰ মাজত নাই মিল সেয়ে মাজে মাজে হৈ থাকে সতৰ মিল পিছে বাইদেউৱে কি কয় অকণমান শুনি লওক আজি আপুনি মানে ভাত ৰান্ধি থকা এটা অৱস্থাত দেখিছোঁ আমাৰ এই ৰান্ধনি ষ্ট্ৰাইক চলাইছে ৰান্ধনি ওচৰ চুবুৰীয়াকো মাতি বিচাৰিলোঁ ইহঁতেও কামলৈ গ'ল আকৌ প্ৰেচিডেণ্ট বিচাৰি প্ৰেচিডেণ্টেও ল'ৰা স্কুললৈ নিলে তাৰপৰা ওচৰ আৰু এগৰাকী বিচাৰি তাইও পাত তুলিবলৈ গ'ল আৰু আন বা বেলেগ বা সিহঁতে সহায় কৰি দিয়ে পায় ওচৰৰ হেৰিখিনি ল'ৰা ছোৱালী ইমান ভোকত কেনেকৈ এতিয়া এতিয়া পৰা নাই ছাত্ৰ ছাত্ৰীক পঢ়োৱাৰ সলনি বজাৰ কৰিবলৈ পঠোৱা পদ্মিনী বাইদেউৰ কথা কি ক'ম আৰু পচা চাউলেৰে ৰন্ধা খাদ্য খাই ছাত্ৰ ছাত্ৰীৰ শৰীৰ অসুস্থ হ'লে দায়িত্ব ল'বনে এই পদ্মিনী বাইদেউৱে তেওঁৰ বহুৰো ৰান্ধনি নাৰাখি ক্লাছ কৰিবলৈ এৰি নিজে ৰান্ধে মধ্যাহ্ন ভোজন বিষয়টো এতিয়া চৰকাৰলৈ এৰিছে স্থানীয় ৰাইজে তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট